এয়া চাওক ভেলেণ্টাইনৰ গিফট আৰু এতিয়া আনবক্সিং কৰোঁ মানে কি আছে ভিতৰত চাওঁ আৰু ময়ো নাজানো আনবক্সিং অকণমান দেৰিকৈ কৰিম আগে পাৰ্চেলটো লৈ আহোঁ বোলক ৰাতিপুৱাই শুই নুঠোঁতে ফোন কৰিলে বাইদেউ আপোনাৰ এটি পাৰ্চেল আছে বুলি আৰু ময়ো খপককৈ বিচনাৰ পৰা দৌৰিলোঁ পাৰ্চেলটো ল'বলৈ আৰু কিমান যে ভাল লাগিছে আকস্মিকভাৱে এটা ফোন কল আৰু এটা বিশেষ দিন বিৰাট বেছি ভাল লাগিছে আৰু ইয়াৰ ভিতৰতনো কি আছে সঁচাকৈ নাজানো আৰু খুব বেছি ভাল লাগিছে এনেকুৱা এটা দিনত এনেকুৱা এটা পাৰ্চেল পাইছোঁ আজি আজি হৈছে ভেলেণ্টাইন ডে আৰু ভিডিঅ'টো প্ৰথম আৰম্ভ কৰিয়ে ভেলেণ্টাইন ডেৰ শব্দটো ওলাইছোঁ আৰু সকলোকে স্বাগতম জনাইছোঁ অন্য এটি ভিডিঅ'লৈ আৰু নমস্কাৰ বন্ধুবান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে ভেলমূৰটো ভালে একেবাৰে বৈধ্য এতিয়া ৰাতিপুৱা কেইটামান বাজিল এই দেৰি হ'ল আৰু উঠিলোৱে 9 বজাত উঠি পিনে কিবাকিবি কৰি মেলি এতিয়া বিচনা পাৰিব আহিছোঁ আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ ইয়াতে আগৰ মানে যি ভিডিঅ' আপলোড কৰিলোঁ সেই তাৰে কিবাকিবি কাম কৰিলোঁ আৰু দেৰিকৈ পাব এইটো ভিডিঅ' তথাপিতো ভেলেণ্টাইন ডে'ৰ বহুত বেছি শুভেচ্ছা জনাইছোঁ আৰু মইনো দিনটো কি কৰোঁ ভেলেণ্টাইন ডে তাকে আপোনালোকক দেখুৱাম আৰু চাই থাকিব একেবাৰে শেষ হ'লে আৰু ৰাতিপুৱাইতো গম পালে ন মই এটা ডেলিভাৰী পাৰ্চেল লৈ আহিলোঁ এইটো আৰু আনি পিনে এতিয়ালৈকে খোলা নাই কেতিয়া খোলোঁ নাজানো কিন্তু খুলিম আৰু দেখুৱাম আপোনালোকক আৰু মই ফাৰ্ষ্ট উপহাৰ পাইছোঁ আৰু মানুহজনে পঠাই দিছে উহু কি যে ভাল লাগিছে মনটো আৰু কিনো আছে ইয়াৰ ভিতৰত ময়ো নাজানো গম নাপাওঁ প্ৰিপেইড পাৰ্চেল হয় তো ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু স্কিপ নকৰিব কেতিয়া খোলোঁ ঠিক নাই চাই থাকক এতিয়া পুৰা মজাকৈ মানে গাটো ধুই আহিলোঁ আৰু ইমান দেৰি ভিডিঅ'য়ে কৰা নাই কেইটা বাজিল এই দৰ্জাখন খোলা নাছে মানে ভিডিঅ'ৰ পৰাই দিয়াই আছে চাগে ইয়াতে চাই আছোঁ ৰ'ব হা এটাই বাজে মানে দেৰিয়ে হ'ল অকণমান ভিডিঅ'য়ে কৰা নাই আৰু কিনো কৰিম কিনো দেখুৱাম তেনেকুৱা আন হৈছে ভেলেণ্টাইন ডে' বুলি খোলা ধৰণৰ স্পেচিয়েল লাইফ হাঁহি উঠিছে মোৰ একদম ভেলেণ্টাইন ডে' বুলি এয়া বগৰীয়ে খাওঁ ৰ'ব অকণমান টেঙাই খাওঁ ৰ'দত বহি কিনো কৰিম বিৰাট বেছি টেঙা বগৰীটা বৰমাহঁতৰ পৰা আনিছিলোঁ চাৰিটা অঁ চাৰিটা আৰু তাতে দুটা খাইছোঁ ছটা এতিয়া এইকেইটা খাওঁ মজাকৈ বহি পিনে কিনো কৰিম কাম আছে কৰিবৰ কাৰণে কিন্তু মন নাই তেনেকুৱা হৈছে আৰু কি জানো ৰ'দত টেঙা টেঙা হোৱাৰ মজ্জাই সুকীয়া মজ্জা খাওঁ ৰ'ব এটা খতম বগৰী এটা সাংঘাতিক টেঙা বগৰী বাৰু টেঙাই কিন্তু অকণমান মিঠা থাকে যে সেইটো নহয় একদম খাব নোৱাৰা টেঙা আৰু কি জানেনে ফাগুনৰ মাহ পৰিলে যে আজিৰ পৰা ইমান বেছি বতাহ বলি আছে বা প্ৰেয় একদম চোতাল একদম চাব নোৱাৰা হৈ গৈছে এইবিলাক এজাক বতাহ আহিলে হ'ল আৰু গোটেইখিনি একদম পাতেৰে ভৰ্তি হৈ যায় কাৰণ এইফালে যি চাৰিওপিনে গাছ আছে গছ আছে চাৰিওপিনে সেইবাবে এইবিলাকৰ অৱস্থা নোহোৱাই যায় টেঙাটো খাই একদম গাত বেয়াই লাগি গ'ল আৰু এটা বস্তু দেখাই আছোঁ ৰ'ব আপোনালোকক এই বস্তাটোৰ ভিতৰত কি আছে জানে সৰু আলু আছে সৰু আলু মানে ঘৰৰ আলু এয়া খুলিবই নোৱাৰিম চাগে এয়া এয়া আলু মানে হেৰিৰ পৰা আনিছিলে কালি পথাৰৰ পৰা লৈ আহিছে আৰু আছে আৰু আছে এয়া এইবিলাক ঘৰৰ আলু হয় ঘৰৰ আলু আৰু ইয়াত আছে এইখিনি এই বাপৰে এইখিনি মানে আগতীয়াকৈ অনা হয় আৰু মানে আৰু এইখিনি যোৱাকালি আনিছে আৰু হেনো আছে পথাৰত আজি আকৌ তুলিব গৈছে দেউতাই তাকে অকণমান দেখুৱাই দিলোঁ আৰু ঘৰৰ আলু ভাজি পিনে খোৱাৰ এটা মানে বেলেগ বেছি টেষ্ট আছে বিৰাট বেছি ভাল লাগে মই খাই বিৰাট বেছি ভাল পাওঁ সেই আলুটো আৰু ঘৰৰ আলু কোনো ধৰণৰ সাৰ দিয়া নাই গোবৰৰ বাহিৰে আৰু সেইকাৰণে অকণমান সৰু সৰু হয় কিন্তু খাবলৈ বিৰাট বেছি টেষ্ট
এতিয়া আকৌ নিজৰ কামত লাগিব লাগিব কাৰণ ইয়াত যিহেতু কাপোৰ লগাইছোঁ আৰু আগতেতো আপোনাক এবাৰ আপোনালোকক এবাৰ দেখুৱাইছিলোঁ ন সেইখন মেখেলা দেখুৱাই হোৱা নাই দেখুৱাম বাৰু দেখুৱাম দেখুৱাম বুলি থৈয়ে দিওঁ মানে দেখুৱাই নাযায় হ'ব বাৰু দেখুৱাম ইয়াতে আকৌ তাৰে পিছত যোৰা লগালোঁ তিনিটা নহয় চাৰিটা যোৰা লগাইছোঁ আৰু ইয়াৰে তিনিখন ওলালে আৰু বাকীখিনি ওলাবই আছে এতিয়া তাকে আৰু এইকেইদিন কি হ'ল মাঘৰ বিহুৰ পৰা নন ষ্টপ বন্ধৰ যেনেই হ'ল আৰু শালত বহিবই পৰা নাই একদম কিবাকিবি কৰিলোঁ আৰু বিহুৰ কেইদিনটো বিহু বিহু বুলিয়ে গ'ল তাৰপিছত মৃত্যুঞ্জয় মন্দিৰ চাব গ'লোঁ তেনেকৈয়ে থাকিলোঁ সভা গ'ল এতিয়া আকৌ এই দুদিনমানৰ পৰা আকৌ কামত ধৰিছোঁ কাম কৰিছোঁ সেইকাৰণে এখন মেখেলা কমপ্লিট হ'ল এতিয়া চাদৰখন মানে বুব লাগে তাকে অকণমান কৰোঁ দিয়ক সদায় কাম নিজৰ মানে এইখিনি আৰু কৰিবই লাগিব নহ'লেতো মই নকৰিলেতো কোনে কৰিব আজি মই নকৰিলে অহাকালিতো ময়ে কৰিব লাগিব সেইকাৰণে কৰি লওঁ আৰু অকণমান আগবাঢ়ে দিনত বাঢ়ক আৰু মানে অকণমান এইখন চাদৰত জটিল মানে এইযোৰা কাপোৰত জটিল টাইপৰ ফুল দিছোঁ মোৰ মতে জটিল বহুতৰ মতে হয়তো সহজ হ'ব পাৰে মই যিহেতু সিমান এটা নাজানো তথাপিতো সেইকাৰণে অকণমান সময় লাগিছে আৰু কামত লাগো এতিয়া এতিয়া একদম আন্ধাৰ হ'বৰ হ'ল আৰু বহুত টাইম ভিডিঅ' কৰা নাই ভাত খালোঁ তাৰপিছত এনেকৈ থাকিলোঁ থাকি পিনে তাঁতত বহিলোঁ আৰু ফুল বাচিলোঁ অকণমান চাৰিপাকমান ফুল বাচিলোঁ বাচি পিনে এতিয়া আকৌ উঠিছোঁ তাঁতৰ পৰা মানে আন্ধাৰ হ'ব ধৰিলে যিহেতু এতিয়া মোৰ কাম আছে সেয়া চোতাল পাত সাৰা আৰু দেখুৱাই আছোঁ ৰ'ব এটা পাক তোলাই আছে এইটো এইটোটো বেকে মাৰি দেখুৱাই আছোঁ আন্ধাৰ এয়া এয়া এটি পাক মানে তুলি থৈ দিলোঁ এইমাত্ৰ এইটো পাকটো কিন্তু ইয়াতে ভৰোৱা নাই হেৰি ফুলৰ সূতাটো ভৰোৱা নাই সেই ঘল সেইকাৰণে আৰু নতুনকৈ কৰিব লাগিব তাকে তুলিলোঁ অকণমান আৰু ৰ'ব গিফ্টটোতো আপোনালোকে চোৱা নাই ন এতিয়া গিফ্টটো চাই লওক কি আহিলে আৰু আনবক্সিং মানে কৰিছোঁৱে অলৰেডি সেইখিনি এতিয়া চাই লওক আৰু আজিৰ পৰা মই ডেইলি ব্লগছ দিম বুলি ভাবিছোঁ নাজানো কিমানখিনিলৈ পাৰোঁ হয়তো এদিনৰ মূৰে মূৰে দিম চাগে নহ'লে প্ৰতিদিনে দিবলৈ অকণমান দিগদাৰ হয় সেইকাৰণে এদিনৰ মূৰে মূৰে দিবলৈ চেষ্টা কৰিম এয়া চাওক ভেলেণ্টাইনৰ গিফ্ট আৰু মোৰ মানুহজনে মোলৈ পঠাই দিছে ৰাতিপুৱাই ৰাতিপুৱাই ডেলিভাৰীৰ বয়ৰ হাতত আৰু কিমান বেছি ভাল লাগিছে আজি মই উহু এতিয়া আনবক্সিং কৰোঁ মানে কি আছে ভিতৰত চাওঁ আৰু ময়ো নাজানো কৈ আছোঁ তোৰ হাঁহি উঠি আছে তোৰ আগে খুলি লওঁ ৰ'ব প্ৰথমৰ এইটো আনবক্সিং ভিডিঅ' হ'ব চাগে জীৱই হ'ব আৰু খুলিছে কি আছে বা ভিতৰত এতিয়া আচলতে কি জানেনে এইডাল হেডফোন হয় আৰু বুটৰ হয় হেডফোন নিজক লগাই আছিলে অৰ্ডাৰ দিলোঁ কিন্তু আজিয়ে চোন আহি পালে সেইকাৰণে অকণমান প্ৰেংক কৰিলোঁ আৰু তাৰ কাৰণে বহুত বেছি চৰি ক্ষমা কৰিব আৰু এনেকৈ কৰি পোৱা নাছিলোঁ আজিয়ে ফাৰ্ষ্ট টাইম আৰু একো নহয় দিয়ক ন এইটো মই গিফ্ট বুলিয়ে ভাবোঁ নিজক লৈ নিজে আৰু মোৰ তাৰমানে হেডফোনডাল আগৰ হেডফোনডাল একেবাৰে চিঙো চিঙো অৱস্থা তাৰ কাৰণে এডাল লৈ ল'লোঁ আৰু ভগৱানে চোন আজিয়ে দিলে আৰু আজিলৈকে আৰু এটি কথা কওঁ মানে আজিলৈকে না কাৰোবাক গিফ্ট দি পাইছোঁ দিৱস হিচাপে না কোনো কাৰোবাৰ পৰা লৈ পাইছোঁ এতিয়াও লৈ পোৱা নাই আৰু এতিয়া এইবিলাক দিৱস চিৱসৰ কথা ভাবি মন বেয়া নকৰোঁ আৰু সেইবিলাক বহুত দেৰি আৰু মনত এটাই সান্তনা লওঁ যে বিয়াৰ পিছত সকলো দিৱসে পালন কৰিম কিন্তু এতিয়া মানুহজন বা ক'ত আছে নাজানো মই য'ত আছে আছে আৰু যেতিয়া আহিব লাগে আহিব আৰু আপোনালোকেতো দেখাই পাব সেইকাৰণে অকণমান দেখুৱালোঁ দিয়ক
নহ'লে মনটো বেয়া লাগি থাকিল হয় নহয় শেষত সেইকাৰণে দেখুৱাই দিলোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যিসকল নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিছোঁ বাই বাই।